হেল্ল' এইচ এছ এল চি টুৱেণ্টি টুৱেণ্টি ফাইভৰ কেণ্ডিডেটছ জানো তোমালোকৰ ছিলেবাছ কমপ্লিট হোৱা নাই ৰিভিজনটো হ'বলৈ বহুত বাকিয়ে আছে পৰীক্ষাৰ কাৰণে কি পঢ়িবা কি নপঢ়িবা বিচাৰি পোৱা নাই এম চি কিউছ কমপ্লিট হোৱা নাই ছ' এই সকলোবোৰ কাৰণত তোমালোকৰ মূৰৰ চিন্তা বাঢ়ি গৈ আছে বাঢ়ি গৈ আছে বহুতৰ টোপনিয়েই টোপনি হৈছে কাৰোবাৰ টোপনিয়ে ধৰা নাই আৰু জানো সেইকাৰণে তোমালোকৰ যি ডিপ্ৰেশ্যন হৈছে সেই ডিপ্ৰেশ্যন তোমালোকে লুকুৱাবলৈ চেষ্টা কৰিও লুকুৱাব পৰা নাই আৰু সেইকাৰণেই এই সকলোবোৰ চিন্তা দূৰ কৰিবলৈ আমি চাৰ পিয়ে তোমালোকলৈ কি লৈ আহিছিলোঁ 60 days crash course for ACLC 2025. আৰু এই ক্ৰেছ কৰ্চটো আমি তোমালোকক এইকাৰণেই প্ৰভাইড কৰিছিলোঁ যাতে তোমালোকৰ এই সকলোবোৰ চিন্তা লাষ্ট ছিক্স ডেইজ প্ৰিপেৰেশ্যন আমি তোমালোকক দিব পাৰোঁ য'ত তোমালোকে গোটেই চিলেবা কমপ্লিট কৰিব পাৰা ৰিভিজনৰ সৈতে পাঁচটা ছাবজেক্ট আছিলে ইংলিছ ইংলিছ গ্ৰামাৰ মেথছ ছাইন্স আৰু ছ'চিয়েল ছাইন্স এই পাঁচটা ছাবজেক্টত আমি কি কৰিছিলোঁ যে আমি জিৰ'ৰ পৰা ষ্টাৰ্ট কৰিম গোটেই চিলেবাছ কমপ্লিট কৰিম আৰু ৰিভিজনো কৰিম কৰিম হাণ্ড্ৰেড পাৰ্চেণ্টলৈকে গতিকে এই সকলোখিনি যদি তোমালোকে পাব মন আছিলে তাৰ উপৰি তোমালোকক আমি কি ফাইভ থাউজেণ্ড এম চি কিউছ প্ৰভাইড কৰিছোঁ যাতে বেলেগ এম চি কিউজ তোমালোকে নপঢ়িলেও এই এম চি কিউজিনি পঢ়িয়ে এক্সামত ফালি থৈ আহিব পাৰা আৰু তাৰ লগতে আমি তোমালোকৰ কাৰণে মগ টেষ্ট প্ৰভাইড কৰিছিলোঁ আৰু তাৰ উপৰিও আমি দুটামান অফাৰ আজি ইনক্লুড কৰিছোঁ সেইখিনিৰ লগতে আমি তোমালোকক ব'নাছ হিচাপে দিছোঁ গতিকে এই সকলোবোৰ বস্তুৰ লাষ্ট ডেট আছিলে এডমিশ্যন এই ক্ৰেছ কৰ্চটোৰ বিছ নৱেম্বৰ দুহেজাৰ চৌবিছ ডেট মিনছ তোমালোকে অলৰেডি সেই টাইমলাইন সেই লাষ্ট ডেট ক্ৰছ কৰিলা আৰু সেইকাৰণে আমি এডমিশ্যন অলৰেডি বন্ধ কৰি দিছিলোঁ কিন্তু যিহেতু তোমালোকে বহুত বেছি ৰিকুৱেষ্ট কৰা ষ্টাৰ্ট কৰি দিলা যে ছাৰ আমাক আৰু দুদিনমান সময় লাগে আৰু অভিভাৱকসকলে আপোনালোকেও যিহেতু আমাক আপোনালোকে ডাঙৰ হৈ আমাক ৰিকুৱেষ্ট কৰিছে আৰু তাৰ উপৰিও বহুত শিক্ষকসকলেও আমাক ৰিকুৱেষ্ট কৰিছে যে তেওঁলোকৰ ষ্টুডেণ্টৰ কাৰণে আৰু অলপ দিন এই সময়টো দি দিয়ক যাতে তেওঁলোকে আমাৰ লগত জড়িত হ'ব পাৰে এই ক্ৰেছ কৰ্চটোত এডমিশ্যন ল'ব পাৰে কিন্তু আমি এসপ্তাহ দহ দিন আপোনালোকে বিচৰা মতেতো দিব নোৱাৰোঁ তাৰ কাৰণে আমি বিশেষভাৱে দুখিত কিন্তু আমি আৰু মাত্ৰ দুদিন বা এই দুদিন আমি ষ্টিল আমি এক্সটেণ্ড কৰাই দিম লাষ্ট ডেট এডমিশ্যনৰ কাৰণে আৰু এই অৰ্থাৎ বাইশ নৱেম্বৰ দুহেজাৰ চৌবিছৰ ইলেভেন ফিফটি নাইন এ এম হা চ' দুপৰীয়া বাৰ বজাৰ আগত যদি আপোনালোকে তেতিয়া আমি বাইছ নৱেম্বৰলৈকে এই এডমিশ্যন প্ৰচেছটো অ'পেন ৰাখিম তাৰপিছত আকৌ বন্ধ কৰি দিম গতিকে আপোনালোকে এতিয়াও টাইম আছে মাজত মাত্ৰ ডেৰ দিন আই থিংক ইয়াৰ ডেৰ দিন আছে চ' এই ডেৰ দিনত এডমিশ্যন লওক যদি এতিয়া জড়িত হ'ব বিচাৰে কাৰণ আমি তাৰপিছত এগেইন কৈছোঁ আমি আৰু এক্সটেণ্ড কৰিব নোৱাৰোঁ কাৰণ আমি অলৰেডি ষ্টুডেণ্টক কমিট কৰি থৈছোঁ যে আমি ষাঠিদিন পঢ়াই তেওঁলোক গোটেই ছিলেবাছ কমপ্লিট কৰিম আৰু এই ষাঠিদিন বহুত বেছি ইম্পৰ্টেণ্ট হ'বলৈ গৈ আছে কাৰণ এই ক্ৰেছ কৰ্চ কৰিয়েই বহুত ষ্টুডেণ্টে ফালিবলৈ গৈ আছে তেওঁলোকৰ এক্সাম ডেট মিনচ ভাল কৰিবলৈ গৈ আছে ভবামতে এটা ৰিজাল্ট আনিবলৈ গৈ আছে আৰু তেওঁলোকৰ আশাত আমি কেতিয়াও নিৰাশা কৰাব নোৱাৰোঁ গতিকে এতিয়াও যদি সময়ত ল'ব বিচাৰে এডমিশ্যন মোৰ বুকৰ ওচৰতে চাৰিটা নম্বৰ ঘূৰি ফুৰিব চাগে যদি এডিটিং টিমে এডিট কৰিছে আৰু যদি নাই কৰা তেন্তে ডেছক্ৰিপশ্যনত আপোনালোকে চাৰিটা নাম্বাৰ এতিয়াও পাব সেই চাৰিটা নম্বৰ যিকোনো এটাত ফোন কৰক বা হোৱাটছআপত মেছেজ কৰক এটাত নাপালে দুটাত কৰক দুটাত নাপালে চাৰিটাতে কৰক মুঠতে এডমিশ্যনটো ল'বলৈ যেনেকৈ পাৰে আমাক কণ্টেক্ট কৰক কাৰণ বাইছ নৱেম্বৰ দুহেজাৰ চৌব্বিছৰ বাৰ তাৰিখৰ একচুৱেলি বাৰটা বজাৰ পাছৰ পৰা দুপৰীয়া বাৰ বজাৰ পাছৰ পৰা আমি এডমিশ্যন বন্ধ কৰিব লাগিব আৰু তাৰ কাৰণে এগেইন চাৰ পিয়ে আপোনালোকৰ এই সকলো সমস্যা যি সমস্যা তোমালোকে জড়িত হৈ আছে ছিলেবাছ কমপ্লিট হোৱা নাই এম চি কিউ লাগে তোমালোকে ৰিভিজন লাগে মক টেষ্ট লাগে সকলোবোৰ আমি ফিল আপ কৰিম টাৰ্গেট হ'ব আমাৰ এইচ এছ এল চি টুৱেণ্টি টুৱেণ্টি ফাইভ য'ত আমি আমাৰ হাণ্ড্ৰেড পাৰ্চেণ্ট দি থৈ আহিব লাগিব আৰু আমি জানো এয়া দিব পাৰিবা আৰু সেয়া চাৰ পিয়ে তোমালোকৰ বাবে সম্ভৱ কৰি তুলিব গতিকে লগ পাম ক্ৰেছ কৰ্চটোৰ ভিতৰত থেংক ইউ